কংগ্রেস এআইডিএফৰ মহাজোঁট বন্ধনৰ সিদ্ধান্তৰ পিছত নলবাৰীত কংগ্ৰেছ দল ত্যাগ একাংশৰ। আজমলৰে কংগ্ৰেছৰ মহাজোঁট বন্ধনৰ বিৰোধিতা কৰি নলবাৰীত যথেষ্ট সংখ্যক নেতা কৰ্মীয়ে কংগ্ৰেছ এৰি বিজেপিত যোগদান কৰে। ইফালে আছুৰ নতুন ৰাজনৈতিক দল গঠনৰ কুচকাৱাজৰ সময়তে বাজনী ছাত্ৰ সন্থাৰ একাংশই আজি যোগ দিয়ে বিজেপিত। ভাৰতীয় জনতা পাৰ্টীৰ নলবাৰী জিলা সমিতিৰ উদ্যোগত আয়োজিত অনুষ্ঠানত কংগ্ৰেছ আছুকে ধৰি কেইবাটাও দল সংগঠনৰ নেতা কৰ্মীয়ে বিজেপিত যোগদান কৰে।